আপোনাৰ স্কিনখনো বহুত বেছি ড্ৰাই নেকি? আপুনি এটা ঠাণ্ডা দিনত ভাল ফেচিয়েল অইল বিচাৰে নেকি, যিটো ইউজ কৰাৰ পিছত আপোনালোকৰ স্কিনখন বহুত বেছি গ্ল' কৰে আৰু বহুত বেছি মানে গ্লাছ স্কিন হৈ যায়? তেন্তে চাই থাকক এই ভিডিঅ'টো। মই আপোনালোকক এটা স্কিন কেয়াৰ দেখুৱাম যিটো আপোনালোকে ঠাণ্ডা দিনত ইউজ কৰিব পাৰে আৰু ড্ৰাই স্কিনৰ কাৰণে এইটো একদম বেষ্ট হয়। আপোনালোকে চাই থাকক ভিডিঅ'টো। আৰু মই ফাৰ্ষ্ট এয়া মুখখন ক্লিন কৰি ল'লোঁ, তাৰপিছত এতিয়া লগাম এয়া টনাৰ। এইটো হয় প্লামৰ টনাৰ আৰু এইটো ৰ'জ ৱাটাৰ টনাৰ হয়। প্ৰথমতে মই এইটোৱে ইউজ কৰি ল'ম। এইটো মই বহুত দিনৰ পৰা ইউজ কৰি আছোঁ, বহুত ভাল টনাৰ হয় এইটো। আৰু এয়া মই এতিয়া টনাৰটো ভালদৰে ফেচত লগাই লৈছোঁ আৰু এতিয়া মই লগাম প্লামৰ এই চিৰামটো। আৰু এই চিৰাম নহয়, ফেচ অইল হয়। আৰু এইটোৰ বিষয়ে মই আপোনালোকক ক'ম বাৰু। প্ৰথমতে মই কেনেদৰে লগাইছোঁ, কেনেদৰে এইটো ব্যৱহাৰ কৰিব লাগে তাকে দেখুৱাই লৈছোঁ আপোনালোকক। আৰু এই ফেচ অইলটো আপোনালোকে ৰাতি ব্যৱহাৰ কৰিব, দিনত নকৰিব। ৰাতি শোৱাৰ আগত মুখখন ভালদৰে ফেচ ৱাছ কৰি ল'ব। তাৰপিছত আপোনালোকে ভাল টনাৰ এটা লগাই ল'ব, যিটো আপোনালোকে ব্যৱহাৰ কৰে। আৰু তাৰপিছত এই ফেচ অইলটো লগাব। চাওকচোন মোৰ স্কিনখন লগোৱাৰ লগে লগে কিমান ধুনীয়া এটা গ্ল' কৰিছে। আৰু এটা কথা, যদি আপোনালোকৰ অ'পেন প'ৰ্ছ আছে তেন্তে আপোনালোকে এইটোত অইল ইউজ নকৰিব, কাৰণ অ'পেন প'ৰ্ছৰ কাৰণে অইল ইমান ভাল নহয়। প'ৰ্ছবোৰ অলপ বেছিকৈ দেখায়, মানে বেছি অলপ ডাঙৰ ডাঙৰ হৈ আহে যদি আপোনালোকে অ'পেন প'ৰ্ছ থকাসকলে অইল ইউজ কৰে। আপোনালোকে ইউজ নকৰিব। যিসকলৰ অ'পেন প'ৰ্ছ নাই তেওঁলোকে ইউজ কৰিব। আৰু ড্ৰাই স্কিনৰ কাৰণেতো এইটো একেবাৰে বহুত বেছি ভাল। আৰু ঠাণ্ডাৰ দিনততো আমাৰ সকলোৰে স্কিনখন ড্ৰায়ে হৈ যায়, আপোনালোকে সকলোৱে ইউজ কৰিব পাৰে। মোৰ স্কিনখন বহুত বেছি অইলি, তথাপিও মোৰ এইটো শ্বুট কৰিছে, কাৰণ ঠাণ্ডাৰ দিনত এইটো মানে একদম বেষ্ট। আৰু মোৰ পিম্পলছো হোৱা নাই দেই এইটো ফেচ অইল ইউজ কৰাৰ পিছত। আৰু চাওকচোন মই কেনেদৰে মাছাজ কৰি লৈছোঁ। আপোনালোকে এনেদৰে মাছাজ কৰিব এইটো ফেচ অইল ইউজ কৰাৰ পিছত। ফেচ অইল ইউজ কৰিলে সদায় ফেচ ভালদৰে মাছাজ কৰিব, তেতিয়াহে বেষ্ট ৰিজাল্ট পোৱা হয়। আৰু আপোনালোকে ভালদৰে মাছাজ কৰি লোৱাৰ পিছত এনেদৰে ৰিজাল্ট পাব এই ফেচ অইলটো ইউজ কৰাৰ পিছত। আৰু ইয়াৰ বিষয়ে মই এতিয়া ভালকৈ ক'ম। এইটো হয় প্লামৰ এটা প্ৰডাক্ট হয়, বহুত ভাল হয়। মই বহুত দিনৰ পৰা ইউজ কৰি আছোঁ আৰু এইটো মই pH টেষ্ট কৰিও আপোনালোকক দেখুৱাম। এইটো গ্ৰেপছিড অইল হয় আৰু গ্ৰেপছিড আমাৰ স্কিনৰ কাৰণে বহুত ভাল। এণ্টি এজিঙৰ কাম কৰে গ্ৰেপছিড অইলে আৰু স্কিনখন বহুত বেছি মানে গ্ল' কৰে। আৰু এয়া চাওক, মই বহুতখিনি লগালোঁ। আপোনালোকক পেকেটৰ পৰা এনেই উলিয়াই দেখুৱাইছোঁ, পেকেটটো দেখুৱাই দিছোঁ। আৰু এয়া চাওক, মই বহুতখিনিয়ে ইউজ কৰিলোঁ। আৰু মই প্লামৰ যিমানেই প্ৰডাক্ট ইউজ কৰিছোঁ এতিয়ালৈকে বহুত বেছি ভাল হয়, বহুত ভাল পাইছোঁ। আৰু ৰিজাল্টটো বহুত ভাল হয় প্লামৰ প্ৰডাক্টবোৰৰ। আপোনালোকে ইউজ কৰি চাব পাৰে, বহুত ভাল ব্ৰেণ্ড হয় এইটো এটা। এই ফেচ অইলটোৱে এণ্টি এজিঙৰ কাম কৰে আৰু স্কিনখন বহুত বেছি গ্ল' কৰে। আপোনালোকে ইউজ কৰিলে নিজে দেখা পাব। আৰু বহুত ভাল হয়, এণ্টি এজিঙৰ কাম কৰে। যিসকলৰ বয়সৰ চাপ মুখত পৰিছে তেওঁলোকৰ কাৰণে এই ফেচ অইলটো বহুত বেষ্ট হয়। আৰু গ্ৰেপছিড অইল আমাৰ স্কিনৰ কাৰণে বহুত ভাল। গ্ৰেপছিড অইলে এণ্টি এজিঙৰ কাম কৰে, স্কিনখন বহুত বেছি ব্ৰাইট কৰে। যদি আপোনাৰ স্কিনত বয়সৰ চাপ পৰিছে, স্কিনখন কোচ খাই আহিছে আৰু বহুত বেছি দাগ হৈ গৈছে, তেন্তে আপোনালোকে এই ফেচ অইলটো এবাৰ ইউজ কৰি চাওক। আৰু এতিয়া আপোনালোকক মই এইটো pH টেষ্ট কৰি দেখুৱাম। আপোনালোকে নিজে দেখি গম পাব যে pH টেষ্ট কৰাৰ পিছত এই ফেচ অইলটো আমাৰ স্কিনৰ কাৰণে ভাল হয়নে বেয়া। যিসকলে আজি নতুনকৈ মোৰ ভিডিঅ' চাই আছে, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। মই নতুনকৈ খুলিছোঁ এই চেনেলটো আৰু আপোনালোকক সদায় বিউটি ৰিলেটেড ভিডিঅ' দি থাকিম। মই মেকআপ আৰ্টিষ্টো হওঁ, আপোনালোকক কেতিয়াবা মেকআপো কৰি দেখুৱাম আৰু হোম ৰেমেডিজো দেখুৱাম। আপোনালোকে যেনেদৰে কিবা যদি কেতিয়াবা আপোনালোকৰ জানিবলৈ মন আছে, আপোনালোকে কমেণ্ট কৰিব, মই আপোনালোকক নিশ্চয় সহায় কৰিম। আৰু এইফালে এতিয়া মই pH টেষ্ট কৰিছোঁ আৰু ইয়াৰ pH 5 আৰু 6ৰ ভিতৰতে ওলাইছে। আৰু pH 5 আৰু 6ৰ ভিতৰত ওলোৱাখিনিহে আমাৰ স্কিনৰ কাৰণে ভাল হয়। 7ৰ ভিতৰত ভালেই হয় বাৰু, কিন্তু 5, 6টো একেবাৰে বেষ্ট হয় আৰু টেনশ্যন নাই, আপোনালোকে ইউজ কৰিব পাৰিব।